নমস্কার বন্ধুবান্ধব, আজ আপনার স্বাগত জানাচ্ছি একটা নতুন ভিডিওতে। আজ খুব ভালো সবাই মাছ চলে আসবে। বন্ধুসকল, আমি এতিয়া ওলালো এচাও অসম, আমাৰ প্ৰশিক্ষণৰ নাই শেষ। ভাৰত দেশ, পূৰ্ব দেশ, সূৰ্য উঠাৰ দেশ, এই এচাওক আমাৰ সূৰ্য উঠাৰ দেশ। কি ধুনীয়া সেউজীয়া, চাওকচোন মনোমোহা ঠাইখন, একদম ক'ৰবাত ইমান সুন্দৰ ঠাইত আছোঁ আমি। একদম আমি বুলি নহয় সকলো, আমাৰ অসমখনেই সুন্দৰ। সেই গতিকে এই অসমখন চাওক কি ধুনীয়া, আৰু ইয়াতকৈ কি লাগে আৰু, না প্ৰদূষণ আছে না কি আছে চাওকচোন বন্ধুসকল, হয় নহয়? কমেণ্ট কৰি জনাবচোন। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে, প্লিজ বন্ধু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে কৰা আছে, আন্তৰিক ধন্যবাদ থাকিল। আজি ভিডিঅ'টো সম্পূৰ্ণ চাওক, ধুনীয়া আপোনালোকক একদম মজা মেলা এখন দেখুৱাই আছোঁ আপোনালোকক। একা বেকা পদূলি পাতে এৰি আমি সকলোৱে এতিয়া পূজা চাবলৈ আৰু গৈ আছোঁ মোৰ মানুহজনীৰ লগত। এই দুদিন তিনিদিনটো মই মোৰ লগৰ ফ্ৰেণ্ডৰ লগতে ঘূৰিলোঁ, আৰু যিহেতু ৰাস্তাটো বেয়া, ৰাতি তাইক ক্লিয়াৰ নাছিলোঁ, আৰু আজি দিনে পোহৰে তাইক লৈ যাওঁ আৰু ধুনীয়াকৈ চোৱাই পূজা চোৱাই, নহ'লে আকৌ ফোন ফেৰ পাতিলে হৈছেগৈ আৰু, হয় নহয়? আকৌ মানুহজনীক ধৰ সুখত ৰখাটো আৰু এটা কৰ্তব্য, হয় নহয়? সেই গতিকে অলপ পূজা ধুনীয়াকৈ ঘূৰাই ফুৰাই আহোঁগৈ, অলপ ফূৰ্তি কথা কৰি আহোঁগৈ, অলপ এনজয় ৰোমেন্স ৰোমেণ্টিক চাব কৰোঁগৈ আৰু। চাই থাকিব স্ক্ৰীন লগাব সম্পূৰ্ণ ভিডিঅ'টো। ধন্যবাদ থাকিল, আকৌ পাতিছোঁ আপোনালোকৰ ইমান ধুনীয়া কমেণ্ট দিয়ে, আৰু ধন্যবাদ। নিজেনো কিনো কৰিব পাৰিম আৰু আপোনালোকৰ। আৰু বন্ধুসকল, বেছি দূৰ নাই আৰু পামগৈ আৰু এইখন জেগা, মোৱা এইটো বাঁহবাৰী বুলি কয়, বাঁহবাৰী আৰু তেজপুৰ বাঁহবাৰী। এইখিনি বাঁহবাৰী চক সেউজীয়া পথাৰ, সেউজীয়া গৰু ছাগলী আছে, ৰাস্তা আছে, দি থৈ দিছে। এয়া ভণ্টিবিলাক গৈ আছে আৰু পূজা চাবলৈ এয়া গৈ আছে ভণ্টি, আৰু এয়া চাওক গৈ খোজকাঢ়ি গৈছে, কিছুমানে চাইকেলত গৈছে, কিছুমানে বাইকত, য'ত যিটো সুবিধা আৰু সব চবেই গৈছে ধুনীয়াকৈ। আৰু আমি যিহেতু আমিও আহি আছোঁ ইমান দূৰৰ পৰা, আমাৰ পৰা 10 কিলোমিটাৰমান হয় অহা, আৰু যিহেতু বহুত ডাঙৰকৈ হয় মেলাখন অকণমান, আৰু সেই ভিডিঅ'টো আপোনালোকক, মেলাখন আপোনালোকক দেখুৱাবলৈ কাৰণে আপোনালোকৰ কাৰণে আহিছোঁ মই, আৰু লগত মানুহজনীকো লৈ আহিছোঁ। আৰু যিহেতু এই দুদিনমান লোৱা নাছিলোঁ কাৰণে অকণমান ফোন পাতিব পাৰে ফোন পাতিব পাৰে, আৰু কথাটো কেছটো বেয়া হ'বতো, সেই গতিকে আৰু দে আৰু আমি ল'ৰা মানুহটো ঘূৰি আছোঁ এইকেইদিন, আপোনালোকে ভিডিঅ'ত দেখিব পাই গৈ আছে, হয় নহয়? আৰু চাওক কি ধুনীয়া, আমি এতিয়া বৰ্তমান পামগৈ আৰু, আপোনালোকে অপেক্ষা কৰক ধুনীয়াকৈ। বৰ্তমান আমাৰ চাইকেল সেইটো ফালে পেণ্ডেল চাওক মানুহ, আৰু বোকা চাওক কি ধুনীয়া বোকা, চাওক সেইকাৰণে হাৱাই চেণ্ডেল পিন্ধি আহিছোঁ আজিও মই, সুবিধা আৰু। এইখন কি বাৰু, এইখন জানেনে? এইখন পৰ্দা, ইয়াতে চিনেমা, ধুনীয়া ধুনীয়া চিনেমা, পুষ্পা আৰ আৰ একদম ধুনীয়া ধুনীয়া চিনেমা দেখুৱাব, ইয়াতে শ্বট পায়ে দিছে মানুহবিলাকে। এজনী মানুহজনী চাওক, এয়া ধুনীয়াকৈ ঘূৰিলোঁ আৰু ঘূৰি ফুৰি আছে, বোকাও দেখুৱাইছে মানুহো চাওক, আৰু তাইও কিবা লাগে যদি কেইটামান বস্তু লগাই দিলোঁ, আৰু ফটো দুখনমানো লৈ লৈছোঁ আপোনালোকক, মানে ধৰ ফটো ধৰ পেৰত চিপকাই দিব আৰু, যিহেতু পকা ঘৰ নহ'লেও মাটি ঘৰতো ধুনীয়াকৈ সজাবলৈ নিজৰে ভাল। আৰু যিহেতু এতিয়া চিকেন পকৰা অৰ্ডাৰ দিছোঁ, চাওক চিকেন পকৰা খাওঁ, আৰু এইফালে চাওমিন আকৌ অৰ্ডাৰ দি দিছোঁ ধুনীয়াকৈ ভেজ চাওটো, আৰু খাই লওঁ ভিডিঅ'টো একদম স্ক্ৰীন লগাব সম্পূৰ্ণ চাব। আৰু বন্ধুসকলে চাওক বৰ্তমান মিঠাই চিঠাই লৈ পেলাই একদম তিনিটো পোলা লৈছোঁ, জেলেপি খুৰমা চুৰমাৰ বুঢ়িয়া বুজিয়া সকলো লৈছোঁ, নহ'লে একদম এইকেইদিন মানে আৰু পূজাই পূজা আৰু। এতিয়া বৰ্তমান আমি এতিয়া পূজা চূজা চাই আৰু চাই এতিয়া ঘৰলৈ গৈ আছোঁ, প্ৰতি সন্ধিয়া এতিয়া বৰষুণ কিনকিনা বৰষুণ দি আছে, মেঘলৈ কোনোবাই দিয়া এয়া চাওক কেমেৰা গাড়ীছে অনুকূল। আমি এতিয়া বৰ্তমান এতিয়া গৈ আছোঁ আৰু পূজা চাই আহোঁতে আহোঁতে সন্ধিয়াই হৈ গ'ল, আৰু চাওক আৰু গাঁও মাছ আমি সোমালোহি, আৰু যিহেতু ধুনীয়াকৈ পূজা চূজা চাই তাৰো খোজ, মই বি খোজ, বিবি বি খোজ, মে বি খোজ, আৰু এতিয়া জানে আৰু। আৰু ভিডিঅ'টো এইখিনিয়েই পৰিসমাপ্তি কৰিবলৈ আছোঁ, সেইখিনিলৈ চোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ দিছোঁ, আপোনালোকৰ মংগল হওক তাৰে কামনা জনাইছোঁ।